আচলতে দুহেজাৰ বিছ চনত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই জেকীয়া কৰা বৰনামঘৰত এটি ৰংগমঞ্চ বনাবৰ কাৰণে এক কোটি টকা অনুদান দিছিলে বৰ্তমান এক কোটি টকাৰ কাম আমি যোৰহাট লোক নিৰ্মাণ বিভাগে সম্পূৰ্ণ কৰিলে আৰু তাৰে কেইটামান পইচা আছে বুলি আমাক জনাইছে আৰু পিছত আমাৰ অসমৰ পিছৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও এক কোটি টকা আমাক অনুদান দিছিলে সেয়েহে সেই এক কোটি টকাৰে বৰ্তমান আমি যোৰহাট জিলা উপায়ুক্ত মহোদয়ৰ সহযোগত তেখেতৰ তৎপৰতাতত আমি খুব খচকীয়াভাৱে আমি ৰংগমঞ্চ আৰু অনাময় যিটো আমাৰ গৃহ খুব জয়ীভাৱে কৰি থকা হৈছে ভাবিছোঁ যে আমাৰ এতিয়া ফেব্ৰুৱাৰী এপ্ৰিল মাহত আমাৰ দুয়োটাক আমি সম্পূৰ্ণভাৱে ওলাব আৰু উপায়ুক্ত মহোদয়ে প্ৰতিদিনেই এই দুয়োটা ঘৰৰ খবৰ খাতি লৈ আছে আৰু তেখেতক এই সুযোগত আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু লগতে অসমৰ মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয়কো আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু বিভাগীয় যি কৰ্তৃপক্ষসমূহকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে সকলোৱে নামঘৰ এই নামঘৰত সকলোৱে আমি যদি সকলো সহযোগ কৰি পেলাই কাম কৰোঁ খুব সুন্দৰভাৱে কামবিলাক হৈ যাব অনাগত দিনত আৰু বৰ্তমানো খুব ভাল ধৰণে কাম চলি আছে ধন্যবাদ আচলতে লোক নিৰ্মাণ বিভাগে কৰিছিলে কামটো আধৰুৱা হ'ল আচলতে পইচাটো কমি গৈছে তেখেতসকলৰ বৰ্তমান যেতিয়া আমাৰ লাইট আৰু মায়েকৰ এটা পইচা জমা আছে বুলি আমাক জনাইছে আৰু সেইমতে বিভাগে কৰা কাম সেইটো এতিয়া বৰ্তমান আমি সমীকে কৰি আছোঁ আৰু এইকেইটা কাম আমি সম্পূৰ্ণ হ'ব বুলি আশাবাদী আৰু উপায়ুক্ত মহোদয়ে খুব চেষ্টা কৰিছে যে কামকেইটা আমাৰ লগত আমাৰ ডি ডি চি ডাঙৰীয়াও আছে যোৰহাটৰ দুয়োজনৰ খুব তৎপৰতাত আমি কাম কৰিছোঁ সেয়েহে আমি সকলোজনলৈকে আমাৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনো আমাক দিহা পৰামৰ্শ আগবঢ়াই সেই কামখিনি সম্পূৰ্ণ কৰি দিব সেইটো আচলতে আমি নাজানিম এনেই মিছাকৈ আমি কিছুমান কথা ক'ব নোৱাৰিম সেই কথাটো আচলতে লোক নিৰ্মাণ বিভাগে কৰিছিলে সেই সময়ত আমাৰ হাতত তেনেকুৱা তথ্য নাই গাফিলিটি কৰিছে বুলি আৰু তেওঁলোকৰ কেনেধৰণে কৈছে তেখেতসকলে জানিব কথাটো আৰু সেই কথাটো এনেই আমি ওপৰতে কৰিম দিওঁ যে কিবা গাফিলিটি কৰিছে বুলি কিন্তু কামটো হৈছে কিন্তু সম্পূৰ্ণ নহ'ল পইচাৰ অভাৱত পিছৰ পইচাটো আমি কামখিনি কৰি আছোঁ আচলতে দুহেজাৰ বিছ চনত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই জেকীয়া কৰা বৰ নামঘৰত এতিয়া ৰংগমঞ্চ বনাবৰ কাৰণে এক কোটি টকা অনুদান দিছিলে বৰ্তমান এক কোটি টকাৰ কাম আমি যোৰহাট লোক নিৰ্মাণ বিভাগে সম্পূৰ্ণ কৰিলে আৰু তাৰে কেইটামান পইচা আছে বুলি আমাক জনাইছে আৰু পিছত আমাৰ অসমৰ পিছৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইও এক কোটি টকাৰ আমাক অনুদান দিছিলে সেয়েহে সেই এক কোটি টকাৰে বৰ্তমান আমি যোৰহাট জিলা উপায়ুক্ত মহোদয়ৰ সহযোগত তেখেতৰ তৎপৰ হাতত আমি খব খতিকীয়াভাৱে আমি ৰংগমঞ্চ আৰু অনাময় যিটো আমাৰ গৃহ খুব জয়ীভাৱে কৰি থকা হৈছে ভাবিছোঁ যে আমাৰ এতিয়া ফেব্ৰুৱাৰী এপ্ৰিল মাহত আমাৰ দুয়োটাক আমি সম্পূৰ্ণভাৱে ওলাব আৰু উপায়ুক্ত মহোদয়ে প্ৰতিদিনেই এই দুয়োটা ঘৰৰ খবৰ খাতি লৈ আছে আৰু তেখেতলোকে এই সুযোগত আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু লগতে অসমৰ মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী বৰ্তমানৰ মুখ্যমন্ত্ৰী মহোদয়কো আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু বিভাগীয় যি কৰ্তৃপক্ষসমূহকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে সকলোৱে নামঘৰ এই নামঘৰৰ সকলোৱে আমি যদি সকলো সহযোগ কৰি পেলাই কাম কৰোঁ খুব সুন্দৰভাৱে কামবিলাক হৈ যাব অনাগত দিনত আৰু বৰ্তমানো খুব ভাল ধৰণে কাম চলি আছে ধন্যবাদ আচলতে লোক নিৰ্মাণ বিভাগে কৰিছিলে কামটো আধৰুৱা হ'ল আচলতে পইচাটো কমি গৈছে তেখেতসকলৰ বৰ্তমান তেতিয়া আমাৰ লাইট আৰু মায়ে কৰা এটা পইচা জমা আছে বুলি আমাক জনাইছে আৰু সেইমতে তেখেতৰ বিভাগে কৰা কাম সেইটো এতিয়া বৰ্তমান আমি সমীকে কৰি আছোঁ আৰু এইকেইটা কাম আমি সম্পূৰ্ণ হ'ব বুলি আশাবাজি আৰু উপায়ুক্ত মহোদয়ে খুব চেষ্টা কৰিছে যে কামকেইটা আমাৰ লগত আমাৰ ডি ডি চি ডাঙৰীয়াও আছে যোৰহাটৰ দুয়োজনৰ খুব তৎপৰতাত আমি কাম কৰিছোঁ সেয়েহে আমি সকলোজনলৈকে আমাৰ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনাগত দিনত আমাক দিহা পৰামৰ্শ আগবঢ়াই সেই কামখিনি সম্পূৰ্ণ কৰি দিব সেইটো আচলতে আমি নাজানিম এনেই মিছাকে আমি কিছুমান কথা ক'ব নোৱাৰিম সেই কথাটো আচলতে লোক নিৰ্মাণ বিভাগে কৰিছিলে সেই সময়ত আমাৰ হাতত তেনেকুৱা তথ্য নাই গাভিলিযু কৰিছে বুলি আৰু তেওঁলোকৰ কেনেধৰণে কৈছে তেখেতসকলে জানিব কথাটো আর সেই কথাটো এনে আমি ওপর করে নিতে কিনা গাফিল দি করেছে বলে কিন্তু কামট যায় কিন্তু সম্পূর্ণ নহল পয়সার অভাব পিছর পয়সা আমি কামখিনি করে আস